गुजरातर खेल महाकुम्भर आर्हित অসমতো খেল মহারণ রাজহ পর্যায়ৰ পৰা চিনাক্ত হ'ব প্ৰতিভা প্ৰতিখন রাজহ গাঁৱক দিয়া হ'ব অর্থ ৰাজ্যত চলি আছে 15 সংখ্যক অসম বিধানসভাৰ বাজেট অধিবেশন ৰাজ্যৰ বিত্তমন্ত্রী অজন্তা নেউগে অধিবেশনৰ পঞ্চম দিনা দাখিল কৰিলে 2023-24 বিত্তীয় বৰ্ষৰ বাবে বাজেট ৰাজ্যৰ উন্নতিৰ বাবে কেবাটাও দিশ সামৰি লোৱাৰ উপৰি বাজেটে সামৰি ল'লে ক্ৰিয়া বিত্তমন্ত্রীগৰাকীয়ে বৃহস্পতিবাৰে বাজেট অধিবেশনৰ মজিয়াত ক্ৰিয়াক লৈ কৰিলে এক গুৰুত্বপূৰ্ণ ঘোষণা গুজৰাটৰ খেল মহাকুম্ভৰ আৰ্হিত খেল মহাৰণৰ পৰিকল্পনা কৰিছে ৰাজ্য চৰকাৰে তৃণমূল পৰ্যায়ৰ পৰা জনসাধাৰণক ক্ৰিয়াৰ সৈতে জড়িত কৰি প্ৰতিভা সৃষ্টিৰ অনুকূল পৰিৱেশৰ সৃষ্টি কৰা হ'ব প্ৰতিযোগিতাসমূহ গাঁও পৰ্যায়ত আৰম্ভ হৈ সৰ্বশেষত ৰাজ্যিক পৰ্যায়ত অনুষ্ঠিত হ'ব এই আঁচনিৰ অধীনত ৰাজ্য চৰকাৰে চিনাক্ত কৰিছে 5 বিধ খেল প্ৰতিখন ৰাজহ গাঁৱক ইয়াৰ বাবে প্ৰদান কৰা হ'ব 10,000 কৈ ধনৰাশি বিত্তমন্ত্ৰীগৰাকীয়ে কি ঘোষণা কৰিলে শুনক আমি গুজৰাটৰ খেল মহাকুম্ভৰ আৰ্হিত খেল মহাৰণ অনুষ্ঠিত কৰিবলৈ পৰিকল্পনা কৰিছোঁ এই বৃহৎ ক্ৰীড়া অনুষ্ঠান হৈছে তৃণমূল পৰ্যায়ত জনসাধাৰণক জড়িত কৰি প্ৰতিভাৰ চিনাক্তিকৰণৰ বাবে অনুকূল পৰিৱেশ সৃষ্টিৰ বাবে এক পদক্ষেপ প্ৰতিযোগিতাসমূহ ৰাজহ গাঁও পৰ্যায়ৰ পৰা উন্নয়ন খণ্ড পৰ্যায়ত আৰম্ভণি কৰি তাৰপিছত জিলা পৰ্যায়ত আৰু সৰ্বশেষত ৰাজ্যিক পৰ্যায়ত অনুষ্ঠিত কৰা হ'ব এই অনুষ্ঠানৰ বাবে 5টা খেলৰ বিভাগ চিনাক্ত কৰা হৈছে আৰু ইয়াৰ বাবে প্ৰথম পৰ্যায়ত প্ৰতিখন গাঁৱক এই বছৰ 10,000 টকাকৈ দিয়া হ'ব ক্ৰীড়াৰ জৰিয়তে নিজৰ প্ৰতিভা বিকাশৰ উপৰি যুৱচামক শৃংখলাবদ্ধ জীৱন নিৰ্বাহত অৰিহণা যোগায় বিত্তমন্ত্ৰীৰ মতে অসমত বৰ্তমান অব্যাহত থকা সুস্থ পৰিৱেশ যাতে সদায় বৰ্তি থাকে সেই ক্ষেত্ৰত এনে কাৰ্যসূচীয়ে সাৰ পানী যোগাব ইয়াৰ পিছত আহিছোঁ আৰু এক গুৰুত্বপূৰ্ণ অধ্যায়লৈ সেয়া হৈছে খেল মহাৰণ আৰু সাংস্কৃতিক মহাসংগ্ৰাম অধ্যক্ষ মহোদয় অসম আজি প্ৰত্যাশা আৰু আশাবাদৰ আৰ্হিস্বৰূপ হৈ পৰিছে চৌদিশে ইতিবাচকতা বিৰাজমান সামাজিক খণ্ডৰ কাৰ্যসূচীসমূহ প্ৰতিটো চুকে কোণে অব্যাহত উন্নয়নমূলক কাম কাজসমূহে নাগৰিকসকলক উৎসাহিত কৰিছে সকলো নেতিবাচকতা পৰিহাৰ কৰা অসমৰ যুৱ সমাজ আজি ইতিবাচকতা আৰু শক্তিৰ প্ৰতীকস্বৰূপ হৈ উঠিছে বহু ৰূপত ই আজি অনুভূত বন্ধ হৰতাল আৰু ধৰ্ণাৰ ঘটনা উল্লেখযোগ্যভাৱে আমাৰ ৰাজ্যখনক হ্ৰাস পাইছে গতিকে এই পৰিৱেশ বৰ্তাই ৰাখিবৰ কাৰণে 1,00,000 চাকৰি সৃষ্টিৰ প্ৰয়াস শিক্ষাৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে বিনিয়োগ আৰু স্বনিয়োজনৰ প্ৰয়াসলৈ উদগনিয়ে যুৱ সমাজক পুনৰ শক্তিশালী কৰি তুলিছে একেদৰে আমি তেওঁলোকক ক্ৰীড়া আৰু সাংস্কৃতিক কাৰ্যসূচীৰ জৰিয়তেও জড়িত কৰি ৰাখিব বিচাৰিছোঁ অসমৰ ক্ৰীড়াপ্ৰেমীৰ আশা গুজৰাটৰ খেল মহাকুম্ভৰ আৰ্হি অসমতো সাফল্যমণ্ডিত হওক তৃণমূল পৰ্যায়ৰ পৰা অধিক খেলুৱৈ জড়িত হৈ অসমৰ ক্ৰীড়াংগনলৈ হওক অগ্ৰসৰ নিউজ ডেস্ক ৰিপৰ্ট অলিম্পিয়া স্পৰ্টছ